প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ডিব্ৰুগড় লোকসভা সমষ্টিত আজি মনোনয়ন দাখিল কৰিব শাসক বিৰোধী উভয় পক্ষৰ প্ৰাৰ্থীয়ে শাসক পক্ষৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু বিৰোধী পক্ষৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ দুয়োগৰাকীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিব বুলি জানিব পৰা গৈছে সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লগত লৈ তেখেতে মনোনয়ন পত্ৰ দাখিল কৰিব তাৰ সমান্তৰালকৈ এ পি চি চিৰ সভাপতি ভূপেন বৰাক লগত লৈ লুৰিণজ্যোতি গগৈ অজাপৰ সভাপতিগৰাকীয়ে আজি ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু দুয়োগৰাকী হেভি ৱেইট নেতাৰ আজি মনোনয়ন পত্ৰ দাখিলৰ এই বিষয়টোক লৈ ডিব্ৰুগড়ত কেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে সেয়া জানিবলৈ আমি ডিব্ৰুগড়লৈ আপোনালোকক লাইভত লৈ গৈছোঁ আমাৰ সাংবাদিক দেৱজিত চুতীয়াৰ কাষলৈ দেৱজিত চুতীয়া ডিব্ৰুগড় লোকসভা সমষ্টিৰ দুয়োগৰাকী শাসক বিৰোধীৰ প্ৰাৰ্থীয়ে মনোজ ধনক ধনোৱাৰক বাদ দি আজি মনোনয়ন পত্ৰ দাখিল কৰিব কেনেকুৱা ধৰণৰ আয়োজন দুয়োগৰাকী প্ৰাৰ্থীৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ পৰিৱেশ মই সকলোবোৰ আপোনাৰ পৰা জানিব বিচাৰিম কোনগৰাকী প্ৰাৰ্থীয়ে কেইবজাত মনোনয়ন পত্ৰ দাখিল কৰিব সেই সময়খিনিও মই আপোনাৰ পৰা জানিব বিচাৰিম হয় ৰাজদ্বীপ চাওক আজি যিহেতু শাসক আৰু বিৰোধী দুয়ো পক্ষই ডিব্ৰুগড়ত যি তিনিজন মূল প্ৰতিদ্বন্দ্বী আছে এতিয়ালৈকে জনামতে তাৰে ভিতৰত দুগৰাকীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিব বিজেপি মিত্ৰজোঁটৰ হয় সৰ্বানন্দ সোণোৱাল আৰু বিৰোধী ঐক্য মঞ্চৰ হয় লুৰিণজ্যোতি গগৈ এওঁলোক দুয়োজনে আজি মনোনয়ন পত্ৰ দাখিল কৰিব আৰু বিজেপিৰ যিটো মনোনয়ন পত্ৰ দাখিল কৰাৰ যি যিখন যিটো ৰেলী হ'ব সেই ৰেলী আৰম্ভ হ'ব ডিব্ৰুগড় পুৰণি হাইস্কুল খেলপথাৰৰ পৰা য'ত মই উপস্থিত আছোঁ এইখন এখন সুন্দৰ মঞ্চ তেওঁলোকে সাজি উলিয়াইছে কাৰণ সৰ্বানন্দ সোণোৱালৰ লগত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তদু তদুপৰি অসম গণ পৰিষদৰ সভাপতি অতুল বৰা কেশৱ মহন্ত ইউ পি পি এলৰ প্ৰধান প্ৰমোদ বড়ো তদুপৰি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ৰঞ্জিত দাস বিমল বৰাকে ধৰি আন ভালেকেইগৰাকী বিধায়ক আৰু অন্যান্য শীৰ্ষ এ জি পি আৰু বিজেপিৰ নেতাসকল আজি এই মনোনয়ন পত্ৰত দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক যিহেতু সংগ দিব যাৰ পৰিপ্ৰেক্ষিতত পুৰণি হাইস্কুল যি খেলপথাৰ আছে সেই খেলপথাৰতে তেওঁলোকে প্ৰথমতে সমবেত হ'ব আৰু সমবেত হৈ ইয়াতে তেওঁলোকে এখন চমু এখন সভা ৰাখিছে যিখন সভাত প্ৰতিগৰাকী দলীয় নেতৃত্বই ইয়াতে তেওঁলোকৰ সমৰ্থকসকলক লৈ সম্বোধন কৰিব তাৰপিছত ইয়াৰ পৰাই দুই কিলোমিটাৰ আঁতৰত আছে ডিব্ৰুগড়ৰ যিটো ৰিটাৰ্ণিং বিষয়াৰ যি কাৰ্যালয় সেই কাৰ্যালয়লৈ তেওঁলোকে ইয়াৰ পৰা যাত্ৰা কৰে শোভাযাত্ৰা কৰি প্ৰাৰ্থীগৰাকীক লৈ যাব আৰু তাতে তেওঁলোকে দিনৰ চাৰে দহ বজাৰ যি যিখিনি সময় আমাক দিছিল চাৰে দহ বজাৰ পৰা এঘাৰ বজাৰ ভিতৰত এই স্থানৰ পৰা পুৰণি হাইস্কুল খেলপথাৰৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিব আৰু সমগ্ৰ প্ৰক্ৰিয়াটো হয়তো তেওঁলোকে ডেৰ বা দুই বজাৰ ভিতৰত সম্পূৰ্ণ প্ৰক্ৰিয়াটো তেওঁলোকে কৰিব মনোনয়ন পত্ৰ দাখিলৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো সমাপন কৰিব সমান্তৰালভাৱে লুৰিণজ্যোতি গগৈয়ো যিহেতু আজি মনোনয়ন পত্ৰ দাখিল কৰিব তেখেতে ইয়াৰ যি নিৰ্মালিগাঁও হাইস্কুল খেলপথাৰ আছে সেই খেলপথাৰৰ পৰা তেওঁ যিহেতু মনোনয়ন পত্ৰৰ যি যাত্ৰা সেই যাত্ৰা আৰ আৰম্ভ কৰিব আৰু তেখেতক সংগ দিব অখিল গগৈ তদুপৰি অজিত ভূঞা ভূপেন বৰা পৱন সিং ঘাটোৱাৰ আৰু চি পি আই আৰু চি পি এম এলৰ যিসকল শীৰ্ষ নেতৃত্ব তেওঁলোকেও তেওঁক সংগ দিব আৰু তেওঁলোকেও এটা বিশেষ ৰেলী কৰি তাৰ পৰা যাত্ৰা কৰিব আমালৈ যি অহা যি বাৰ্তা সেই বাৰ্তা মতে তেওঁলোকে চাৰে এঘাৰ বজাত তেওঁলোকে সেই যিখন খেলপথাৰ নিৰ্মালিগাঁও হাইস্কুল যি খেলপথাৰ সেই খেলপথাৰৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিব আৰু তেওঁলোকেও আমাক দিয়া তথ্য অনুসৰি দুই বজাৰ ভিতৰতে যি মনোনয়ন পত্ৰ দাখিলৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সমাপন কৰিব বুলি তেওঁলোকে আশা ব্যক্ত কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথা ৰাজদ্বীপ আজি বতৰ যথেষ্ট প্ৰতিকূল পুৱাৰ পৰা ডিব্ৰুগড়ত মুখল ধাৰ বৰষুণ আৰু এতিয়া এই মুহূৰ্তলৈকে বৰষুণ দিয়ে আছে এক মুহূৰ্ত বৰষুণ এৰা নাই যাৰ বাবে হয়তো এই যিটো ৰেলী সেই ৰেলী কৰাত হয়তো কিছু হয়তো অসুবিধা হ'ব পাৰে বাকী কিন্তু সকলোখিনিত চব ঠিকেই থাকেই আছে ইতিমধ্যে বিজেপি দলে তেওঁলোকৰ সকলোখিনি আয়োজন সম্পূৰ্ণ কৰিছে আমাৰ লগত আছে ৰাজ্যিক মুখপাত্ৰ সুভাষ দত্ত আছে মই তেখেতৰ কাষলৈ গৈছোঁ আয়োজন ইতিমধ্যে কেনেকুৱাকৈ হৈছে কি কি প্ৰক্ৰিয়া কেনেধৰণে গোটেই মনোনয়ন প্ৰক্ৰিয়াটো সমাপন কৰিব আপোনালোকে আমি মনোনয়ন পত্ৰ দাখিলৰ এই সময়খিনিত আমি বহুত সংখ্যক আমি কাৰ্যকৰ্তাক মতা নাই নিমন্ত্ৰণ কৰা নাই আৰু ইয়াতে আমাৰ ডিব্ৰুগড় টাউন আৰু ওচৰৰ যিসকল কাৰ্যকৰ্তাসকল আহিব আৰু প্ৰতিটো সমষ্টিৰ পৰা অলপ অলপ আমাৰ প্ৰতিনিধিতমূলক হিচাপত আহিব আৰু ইয়াতে আমি ঠিক দহ বজাৰ লগে লগে আমাৰ সভাখন আৰম্ভ কৰাৰ কথা ভাবিছিলোঁ বৰষুণটো দি আছে কিন্তু আমি আশা কৰিছোঁ বৰষুণ এৰি হ'ব বতৰ ভাল হ'ব আৰু ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ দুইখন গাড়ী আহি পাইছে এই দুইখন গাড়ীতে আমাৰ নেতৃত্ব বিশেষকৈ আমাৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া লগতে অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া প্ৰমোদ বড়ো ডাঙৰীয়া আৰু আমাৰ নেতৃত্ব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত নাপায়েই তাৰমানে তেখেতে লখিমপুৰত মনোনয়ন পত্ৰ দাখিলৰ কাৰ্যসূচী কৰি তেখেতে জিলা উপায়ুক্তৰ কাৰ্যালয়ত আমি আমাৰ সমদলটো গৈ যেতিয়া পাব তেতিয়া তেখেত পাব তেনেকুৱা ধৰণৰ এটা মানে আপুনি এতিয়া ৰিটাৰ্ণিং বিষয়া অফিচলৈ ৰিটাৰ্ণিং বিষয়া অফিচলৈ যাব ইয়াত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি নাপাব বিজেপি নেকি তেখেত হেলিকপ্তাৰত আহিব লাগিব বতৰটো খুব বেয়া গতিকে সেইটো এটা অকণমান আমাৰ অসুবিধা এটা হৈছে যি কি নহওক আজি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব অসম গণ পৰিষদ দলৰ নেতৃত্ব ইউ পি পি এলৰ নেতৃত্ব আজি ইয়াতে উপস্থিত হ'ব আৰু আমাৰ দুয়োখন যি দুখন গাড়ী ইতিমধ্যে আহি পাইছে ইয়াতে আমাৰ নেতৃত্ব তাতে যাব আৰু আমাৰ কাৰ্যকৰ্তাসকল বিশেষকৈ আমাৰ সন্মানীয় বিধায়কসকল আমাৰ ইয়াৰ মন্ত্ৰীসকল আমাৰ সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ লগতে আমাৰ অন্যান্য নেতৃত্ব আজি কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে ৰাইজ ওলাবলৈ আৰম্ভ কৰিছে কিন্তু প্ৰতিকূল বতৰৰ কাৰণে অকণমান হয়তো আমাৰ সময়টো দহ পোন্ধৰ মিনিট ইফাল সিফাল হ'ব পাৰে নিশ্চয় আচলতে মই কৈ এই দুখন যি যিকেইখন বিশেষ গাড়ীৰ কথা তেওঁলোকে কৈছে এই দুখন গাড়ী ইতিমধ্যে সাজু হৈছে সুন্দৰকৈ সজাই তুলিছে আৰু এই দুখন গাড়ীতে যিহেতু প্ৰাৰ্থীগৰাকী সৰ্বানন্দ সোণোৱাল এখন গাড়ীত আৰু আনখনত যিহেতু অসম গণ পৰিষদৰ নেতৃত্ব ইউ পি পি এলৰ নেতৃত্ব তেওঁলোক যাবই কাৰণ কৈছে তেওঁলোকে অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ শীৰ্ষ নেতৃত্ব যিহেতু এই অনুষ্ঠানত উপস্থিত থাকিব আৰু মুখ্যমন্ত্ৰী হয়তো ৰিটাৰ্ণিং বিষয়াৰ যি কাৰ্যালয় আছে সেই কাৰ্যালয় আমাক পৰিৱেশ দেখুওৱাৰ বাবে